Guys, welcome back to my YouTube channel. আজি আপোনালোকে এনেকৈ আৰম্ভ কৰাৰ কাৰণে ভাবিছে চাগে আজিও এটা ব্লগ দিব। নাই ব্লগ নহয়, এইটো গেমিং ভিডিঅ'। আপোনালোকে চাই যাওক লাষ্টলৈকে। যিটো থাম্বনেইলত দেখা পাইছে ভিডিঅ'টোৰ ওপৰত, সেই থাম্বনেইলৰ বাইকখন চলোৱাৰ পাৰ্টটো আপোনালোকে একদম লাষ্টত দেখা পাব। সেইকাৰণে লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব। আৰু সেইটো ফেক ভিডিঅ' নহয়, সেইখন বাইক চলাম। ফাৰ্ষ্টতে স্কুটিখন চলাই লওঁ। আপোনালোকে বুজি পোৱা নাই এতিয়া মই কি কৈ আছোঁ, ভিডিঅ'টো চাওক, তাৰপিছত বুজি পাব। এইটো গেমত ফাৰ্ষ্ট তাৰমানে স্কুটিয়ে ফ্ৰীকৈ পায়। বলক আজি স্কুটি ৰাইড, স্কুটি দি ফালিম, বলক ফালিম স্কুটি দি। Yo, what's up guys? कैसे आप सभी लोग? वेलकम बैक टू अनदर वीडियो। আজি স্কুটি ৰাইড কৰি আছোঁ। এইটো গেমত ফাৰ্ষ্ট তাৰমানে স্কুটিয়ে ফ্ৰীকৈ পায়। বলক আজি স্কুটি ৰাইড, স্কুটি দি ফালিম, বলক ফালিম স্কুটি দি। টাইম আপ হৈ গ'ল। আকৌ এবাৰ ভিডিঅ' বনাने के चक्कर में বলক স্কুটি ৰাইড, ফুল পাৱাৰ জোশ। মজা মজা মজা, স্কুটি ৰাইড কৰিও মজা লাগে। ওকে ওকে, মজা মজা ফালি দিয়া হৈছে, ফালি দিয়া হৈছে। কমপ্লিট। বলক নেক্সট মিছনলৈ যাওঁ এতিয়া স্কুটি লৈ। কোনটো পৰা আহিছিলোঁ? মজা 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 ফালিব লাগে। এই গেমটোৰ গ্ৰাফিক্স মজা, কিন্তু टक्कर हो गया ट्रक से। नेक्स्ट এইবাৰ কাষত ট্ৰেইন গৈ আছে, আপোনালোকে ভিউ চেক কৰক। কাষত ট্ৰেইন, ৰেচ ৰেচ। কাষত ট্ৰেইন গৈ আছে। ট্ৰেইন ক'ত গ'ল? ট্ৰেইন ক'ত গ'ল? ট্ৰেইন নাইকিয়া গ'লে। ট্ৰেইন আহি গ'ল, ট্ৰেইন আহি গ'ল। ट्रेन के चक्कर में टाइम ही नहीं है। चलो रिक्शा मार लेते हैं। चलो चलो स्पीड में, फलान फलान स्कूटी में फलान। साइड दो, साइड दो।
এইবাৰ জিকি গ'লো। নেক্সট মিছন। নেক্সট। কেনেকুৱা লাগি আছে ভিডিঅ'টো জনাব তলত কমেণ্ট বক্সত। এইবাৰ 2 লেন হৈ গ'ল। মজা। ইফালৰ পৰাও গাড়ী আহি থাকিব। স্কুটিখনৰ কালাৰটো কেনেকুৱা লাগি আছে? এইবাৰো মিছনটো কমপ্লিট হৈ গ'ল। আকৌ নেক্সট মিছন। এইখন 2000 বুলি ক'ব, এইখন 3000। 3 আছো অলপ দেৰি পিছত। এইটো ভিডিঅ'তে এই বাইকখন মই পাৰ্চেছ কৰিম, মানে কিনিম। দেখাই আছোঁ। আৰু এটা মিছন কমপ্লিট কৰি লওঁ। চলো অকণমান দীঘলীয়া ৰাইড এটা আমাৰ। ব'লক এইবাৰ মজা লাগিব। ফালিম। কেনেকুৱা লাগিছে আপোনালোকক জনাব। ভালি আছোঁ পুৰা। টাইম এক্সিডেণ্ট হৈ গৈছে। বলক দুটামান মিছন কৰোঁ, তাৰপিছত পইচা গোটাওঁ আৰু বাইকখন কিনি এটা ৰাইড মাৰোঁ। বলক ফাষ্ট। দুপৰীয়াৰ টাইম, ইভিনিং টাইম, মজা লাগে। মজা ফালো। गाड़ी डायरेक्ट ब्रेक मार दिए भाई। हमारा स्कूटी में इतना अच्छा ब्रेक नहीं है। टाइम अप हो गल। अकबार नेक्स्ट एबार ट्राई करूँ। मजा से फाली दिम एबार। बाइक किनिब লাগিব। स्पोर्ट्स बाइक एडवेंचर बाइक किनिम एबार।
এখনৰ টপ স্পীড আছে 101, বেছি নহয়। কমপ্লিট হৈ গ'ল এবাৰ মিছন। আৰু বাইকখন কিনিব পাৰোঁ নে নাই। এবাৰ হৰ্ণটো আনলক হৈ গ'ল এই গেমটো। এই বাইকখন কিনি ল'লোঁ আমি এতিয়া। এই বাইকখন কিনি ল'লোঁ। বলক ৰাইড এটা মাৰোঁ, এণ্ডলেছ ৰাইড। মজা আছে। বলক বলক। মজা চাইলেঞ্চাৰ চাউণ্ড ওলাইছে। ফালিম এখন লৈ। এখনৰ টপ স্পীড হৈছে 128 কিলোমিটাৰ। ব্ৰেকটো ইমান ঠিক নহয়। মজা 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 মজা। ফালি দিম। চাপ কি বাচি গৈছো ৰে। টানেলত কি চাউণ্ড আহে বাইকৰ। মজা ফালক। মজা ফলন পুৰা।
আজিৰ ভিডিঅ'টোত ইমানেই। যদি আপোনাৰ এই ভিডিঅ'টো ভাল লাগিছে, তোমালোকৰ ভাল লাগিছে ভিডিঅ'টো, লাইক কৰি দিবা। ভাল নালাগিলে কথাই নাই, পুৰা ফালি দিছোঁ বাইকটো। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবা, আৰু চেনেলটোতো ছাবস্ক্ৰাইবে কৰি দিবা, ভাল লাগিলেও নালাগিলেও। হাঁহি আছোঁ দেখিছানে নাই কেনেকৈ? হ'ব, ভিডিঅ'টো বহুত দীঘল হৈ গ'ল। হ'ব, আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আৰু। সমাপ্ত কৰিম আৰু অকণমান দেৰি। মজা। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা চেনেলটো, আৰু কমেণ্ট এটা ধুনীয়াকৈ দি দিবা। নে কি কোৱা? লাষ্ট এবাৰ ফালি দিম আৰু পুৰা ফুল স্পীড। বাই বাই।